আসসালামু আলাইকুম। আসামগত ফাৰ পৰা মই কৰ্মালী। দেশ বা দেশৰ বাহিৰত যোনে যি টেষ্টৰ পৰা মোৰ ভিডিঅ'টো চাইছে আপোনালোকক অসংখ্য ধন্যবাদ। বন্ধুসকল, আমি ছাগলীকেইটা ইয়াত চৰাব আনিছোঁ। আমাৰ এইখিনি চাগ 10 বিঘামান মাটি ইয়াতে বান্ধি দিয়া আছে। ইয়াতে ৰাতিপুৱা এৰি দিওঁ, সন্ধিয়া আকৌ ঘৰত লৈ যাওঁ। এতিয়া সন্ধিয়া হৈ আহিছে, এতিয়া আমি ঘৰত লৈ যাম। চাগ ইয়াতে লোকেল আছে, ক্ৰছ আছে, বিটেল আছে, বিটেলৰ বিডাল আছে। চাগ আমাৰ যে নিপিৰে ঘাঁহ আছে সেইটো, ইয়াতে আপোনাৰ কিবা কলগছো আছে আৰু বেলেগ গছো আছে। ইয়াতে গোটেই দিন চৰি খায়, সন্ধিয়া হ'লে আমি ঘৰলৈ লৈ যাওঁ। তেনেকৈ পুহিলে তাৰমানে খৰচটো কম হয়, কিন্তু আপুনি যদি ঘৰত যদি বান্ধি কৰিলে কষ্টটো বেছি হয়, অলপ পাত চাত বিচাৰিব লাগে। এতিয়া আপোনাৰ এনেকৈ থাকিলে অলপ দানা চানা খৰচটো বাঢ়ি যায় আৰু। সেইকাৰণে ছাগলীবিলাক যদি খোলা জেগাত চৰালে চেহেৰা বাতিও ভাল হয়, ছাগলীয়ে ধুনীয়া হয়। সেইকাৰণে আপোনালোকে যদি পাৰে এনেকৈ এটা বাংলাদি দি আপোনাৰ তেনেকুৱা ছাগলী পুহিব পাৰে আৰু। এইটো এটা বিদাৰ, বিটেলৰ বিদাৰ হয়। এইটো এটা বিটেলৰ ফেমেল হয়, গাভিনী আছে। এইটো আপোনাৰ 2 মাহৰ প্ৰেগনেণ্ট আছে। আৰু এইটো এটা আপোনাৰ যমুনাপুৰী হয়, এইটোও গাভিনী আছে, 1 মাহৰ এইটো। আৰু এইবিলাক ক্ৰছ আছে, ডাঙৰ ডাঙৰ চাগ। বন্ধুসকল, আপুনি কাৰোবাৰ যদি ছুপাৰ নিপিয়াৰ হাইব নিপিয়াৰ কাটিং লাগে, মোৰ তাত এভেইলেবল আছে, আপোনালোকে যোগাযোগ কৰিব পাৰে। এইটো চাগ ছাগলীবিলাক আমি ভিতৰৰ পৰা ওলাই আছোঁ, আহি আছে চাগ। এতিয়া আবেলি টাইমত ইয়াৰ ছাগলীকেইটা চব ঘৰত গৈ আছে, চাই লওক। বন্ধুসকল, আমি মোৰ ঘৰৰ পৰা অলপ দূৰত, সেইটো হয় বহুত দূৰত, 10 বিঘামান মাটি। এইটো চাগ, এইটো আপোনালোকে দেখালোঁ বান্ধাৰীটো, ইয়াত 10 বিঘা মাটি খোলা আছে। ইয়াতে ৰাতিপুৱা, ইয়াতে আমি ৰাতিপুৱা সোমাই দিওঁ, সন্ধিয়া লৈ যাওঁ ঘৰত। এনেকৈ কৰিলে ধৰক কষ্ট নহয়, নহ'লে ঘৰত এনেই পাত চাত দি দানা চানা দিলে খৰচো আৰু এইখিনি কষ্ট অলপ বেছি। এনেকৈ এৰি দিলে আপোনাৰ 100-200 চৰালেও আপোনাৰ গাত নালাগে। বন্ধুসকল, ধন্যবাদ, মই ৰাখিলোঁ।